হাই বন্ধুসকল, আজি মই আনবক্সিং কৰিব লৈছোঁ এটা বহুত ভাল বিস্কুট। বিস্কুটটোৰ নাম হৈছে ব্ৰিটানিয়া মেৰিগোল্ড। পেকেটটো চাই ল'ব পাৰে আপোনালোকে, 10 টকাৰ পেকেট হয় এইটো। আপোনাৰ 30/12/2021 বনাইছে আৰু আপোনাৰ এক্সপায়াৰ ডেট আছে আপোনাৰ 29/6/2022লৈকে আছে। ভালকৈ চাব পাৰে, ব্ৰিটানিয়া কোম্পানীৰ হয়, এইটো ব্ৰিটানিয়া ব্ৰেণ্ডিং মৰা আছে আপোনালোকৰ, মাত্ৰ 10 টকাৰ হয়। চাহৰ লগত খাবলৈ বহুত ভাল। আজি মই এইটো আনবক্সিং কৰিব লৈছোঁ। তাকে ভিডিঅ'টো পূৰা চাব, তেতিয়া আপোনাৰ বিস্কুটটো ভালকৈ চাব পাৰিব। খায়ো দেখাম বাৰু, ঠিক আছে, ভিডিঅ'টো চাই থাকক শেষলৈকে। এখন ব্লেড, এটকীয়া ব্লেড হয়, ভাগি লৈছোঁ। আপোনালোকে যিকোনো দোকানত পাই যাব এইখন ব্লেড। এতিয়া পেকেটটো আপোনালোকে এনেকৈও কাটিব পাৰে, এনেকৈও কাটিব বুলি আপোনালোকৰ কথা, মই এনেকৈয়ে কাটিছোঁ আৰু। বিস্কুট কেইটা আছে সেইটো হিচাপ কৰি দেখাই দিছোঁ আপোনালোকক। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, টোটেল 16টা বিস্কুট আছে। আপোনালোকে 3-4 জনমানে আৰামত খাব পাৰিব। এটা মই দেখাই দিছোঁ খাই বাৰু, এইটো ভগাটো বিস্কুটটো চাই লওক আপোনাৰ ভালকৈ। মই খাই দেখাই দিছোঁ এটা, বহুত ভাল বিস্কুট কৈছোঁ নহয়, বহুত ভাল বিস্কুট। আপোনালোকে ট্ৰাই কৰিব পাৰে, এইটো 10 টকাৰ হয়। সৰু ল'ৰা ছোৱালীও খাব পাৰে, ডাঙৰ মানুহেও খাব পাৰে, একো নাই। বহুত ভাল বিস্কুট 10 টকাত। আজিলৈ ইমানেই। মোৰ চেনেলটো খালি ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব।